ধলগিৰি অসমীয়াক হুংকাৰ দিব পৰা হ'ল মাতটো ডাঙৰকৈ দিলেই যে অসমৰ ৰাইজে ভয় খাই যাব সেইবিলাক দিন গ'ল পাৰ্থপ্ৰতিম ডেকা এইবিলাক দিন গ'ল দেই অসমীয়াৰ অস্তিত্বৰ লগত যুঁজ দিব পৰা হ'লি অসমীয়াৰ অস্তিত্ব যুঁজ দিব পৰা হ'লি বাহ কিমান ধুনীয়া কথা দেই খেদিম অসমৰ মাটিৰ পৰা এটা মানুহক খেদিব পাৰিছোঁ এতিয়ালৈকে ডাঙৰ মাত দিলেই যে মানুহে ভয় খাই যাব সেইটো তই কেতিয়া নাভাবিবি এটা মানুহক খেদিব পাৰিছনে এতিয়ালৈকে কাক শুনাও এইবিলাক ডাইলগ কাক কচু কটা দিম কেতিয়াবা এটা মেকুৰী মাৰিব পাৰিছনে কচু কটা দিবি শুনক এতিয়া অসমৰ প্ৰশাসনে এইবিলাক নুশুনে কচু কটা কাক কচু কটা দিব আহিছ ঐ চহখিলন দিয়াৰ পৰিচয় দিয়াৰ সময় এতিয়া কচু কটা দিবি তই দে কচু কটা পাৰনে আজিলৈকে এটা মেকুৰী মাৰিব পৰা নাই কচু কটা দিবি তই তহঁতো এৰা নাই তহঁতো এইবিলাক বহুত কৰ বহুত ৰেকৰ্ড আছে ইতিহাসে সাক্ষী দিব প্ৰেমৰ নামত কিমান লাভ জেহাদ অকল এটা সম্প্ৰদায় নকৰে চবেই কৰে চাওক এই পাৰ্থপ্ৰতিম নামৰ ল'ৰাটো অপেন আজি গানৰ সুৰত তালত মিলাই পেলাই আজি জাতিক যি অপমান কৰিছে এইবিলাক অসমৰ প্ৰশাসনৰ চকুত নপৰে সঁচাকতে দুৰ্ভাগ্যজনক এইখন চৰকাৰ কিমান শক্তিশালী এই চৰকাৰৰ পুলিচ বিষয়াবিলাক কিমান শক্তিশালী ইয়াতেই প্ৰমাণ হ'ল যে তহঁতৰ মানুহে কৰিছে আজি চুমি বৰা তাৰ কি বিশাল কিমান ডাঙৰ কেলেংকাৰীত জড়িত সেইবিলাক চকুত নপৰে সেইবিলাক তহঁতৰ চকুত নপৰিব বুজিছ বুজা নহয় এইখন অসম আমাৰ মাতৃভূমি হয় মাতৃভূমিৰ কাৰণে মাৰ কাৰণে কেতিয়াও ল'ৰা বুজা নহয় কেতিয়াও নহয় এইখন আমাৰ মাতৃভূমি হয় অসমৰ ৰাইজ সজাগ হওক এই ল'ৰাটো গানৰ তালে তালে যি কথাবিলাক ক'লে যে কচু কটা দিব কাক কচু কটা দিব ওলাই আহ কচু কটা দিবলৈ চাচোন পাৰনে নোৱাৰ সময় কাৰো কাৰণে ৰখি একে জেগাত নাথাকে এইটো জানি ল'বি